नमस्कार एंड वेलकम बैक टू माय यूट्यूब चैनल मैं आपनालोक आज देखुआ आमी जत आसु ताते थका होटल फ्रंट देखन काश्मीरी शॉलर दुकान আছে আৰু হেই দোকানখনলৈ আমি যাম আজি আৰু কিবা যদি মিলি যায় দেন আমি কিনিম তো বলক মই লগে আপোনালোকক দেখুৱাও হেই দোকানখন And now we are exploring Kashmiri soil. More econ biras basically like this. I'm going to call it like this. I'm going to call it like আপোনালোকে গাই যদি হয় থাকক 12000 টকা এখন কাশ্মীৰ সল চাবলৈ আৰু হেইখন হৈছে এইখন 12000 অৰ ও মাই গড ইমান এটা কথা আমি সকলোৱে জানোৱে যে পাতল যিমান হয় সিমানে গৰমটো বেছি হয় গাৰ উনটো বেছি পায় কাপোৰ উনটো বেছি হয় 12000 আৰু দাদাখনে এতিয়া আমাৰ এফালৰ পৰা গোটেইবোৰ ভাল ভাল কাশ্মীৰী চলবোৰ দেখাই আছিলে আৰু ভিডিঅ' কৰা বুলি গম পাই তেখেতে যিমান ভাল ভাল কালেকশ্যন আছে গোটেইবোৰ আমাক দেখুৱাইছে আৰু আমি লোৱা চলখন আছে এখন মা আৰু বাই পুৰা চল মই ভাল পাইছো ধুনীয়া লাগি আছে মা আৰু বায়ে উৰি দেখুওৱা দুয়োখন চলে প্ৰায় একে কিন্তু বায়ে উৰা চলখনহে আমি কিনিছিলোঁ তথাপিতো মা কনফিউজ আছিলে যে কোনখন ল'ব আৰু এতিয়া মই গোটেই দোকানখন এবাৰ আপোনালোকক দেখাই দিওঁ आपका भैया दुकान का कुछ नाम है ओके আমাৰ চল লোৱা হ'ল আৰু আমি এতিয়া ঘৰলৈকে যাম ভিডিঅ'টো গাইজ আমি গধূলি ওলাই আহিছিলোঁ চব্জি বজাৰ কৰিবলৈ আৰু এইখন দোকানত সোমালোঁ কিনিলোঁ চলখন দেখিছোঁ আগে কোনখন কিনিছোঁ গতিকে খুব ধুনীয়া হয় কাশ্মীৰী চল পায় পাৰ্চ পায় লেডিজ পাৰ্চ পায় বুটিক ধৰণে হয় দোকানখন বিৰাট ভাল লাগিছে জুৱেলাৰীও পায় আৰু আমাৰ হোটেলৰ একদম ফ্ৰণ্টতে হয় দোকানখন আমি য'ত আছোঁ তো সেয়াই আছিলে আজি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব